नमस्कार प्रिय दर्शक संबाद प्रवाह आज खंडल स्वागत विगत सप्ताह कईमान गुतवपूर्ण खबर सहित मैं नवजित डेका आज संबाद प्रवाह आज गुवाहाटी न्यू जलपाईगुड़ मजद चलाचल वंदे भारत एक्सप्रेस प्रधानमंत्री नरेन्द्र मोदी शुभारम्भ कटन कलेज 123 संख्यक प्रतिष्ठा दिवस उद्यापन मिसिं आगम केबांगर सोनाली जयंती बर्षर सामरणी अनुष्ठान मुख्यमंत्री डॉ हिमंत विश्व शर्मार अंशग्रहण कृषक न्यूनतम समर्थन मूल्य आदाय सरियह क्रय करार सिद्धांत सरकार और खेलो इंडिया विश्वविद्यालय गेम्सत दीतिमणि सोनवाल रूपर पदक अर्जन प्रिय दर्शक रेलजात्रीर भाल खबर गुवाहाटी और निउ जलपाईगुड़ मजद चल एक्सप्रेस रेलगाड़ी वंदे भारत विगत सप्ताह भिडिओ कन्फारेसिंग माध्यम प्रधानमंत्री नरेन्द्र मोदी पता जुकारी शुभारम्भ कर वंदे भारत एक्सप्रेसर यह वंदे भारत एक्सप्रेसे जोगाजोग और पर्यटन क्षेत्र उल्लेखन भूमिका ग्रहण आशा विगत सप्ताह 29 मे प्रधानमंत्री नरेन्द्र मोदी प्रथम वंदे भारत एक्सप्रेस रेलगाड़ी भिडिओ कन्फारेसिंग व्यवस्था पता जुकारी शुभारम्भ कर वंदे भारत एक्सप्रेस मुक्ति कर प्रधानमंत्री कय निउ गुवाहाटी और जलपाईगुड़ मजद चलाचल रेलगाड़ी तथा उत्तर पूर्वांचल पर्यटन क्षेत्र शक्तिशाली करोगाजोग व्यवस्था बृद्धि नतुन जोगाजोगर एक व्यवस्था और पश्चिम बंगर मजर पुरनी सम्बन्ध शक्तिशाली उल्लेख कर प्रधानमंत्री इपरी लामडिंग नवनिर्मित डिजेल इलेक्ट्रिक माल्टिपल गुट और मेन लाइन इलेक्ट्रिक यूनिट सेड उद्बोधन कर 182 किलोमीटर दैर्घ्यर नतुनक बैद्युतिकीकरण रेलगाड़ी राष्ट्र उद्देश्य उत्सर्गा कर असम सहित पूरे नॉर्थ ईस्ट की रेल कनेक्टिविटी के लिए एक बहुत बड़ा दिन है। आज नॉर्थ ईस्ट की कनेक्टिविटी से जुड़े 3 काम एक साथ हो रहे हैं। पहला, आज नॉर्थ ईस्ट को अपनी पहली मेड इन इंडिया वंदे भारत एक्सप्रेस मिल रही है। दूसरा, ये पश्चिम बंगाल को जोड़ने वाली तीसरी वंदे भारत एक्सप्रेस है। दूसरा, असम और मेघालय के लगभग 425 किलोमीटर ट्रैक पर बिजलीकरण का काम पूरा हो गया है। तीसरा, लामडिंग में नवनिर्मित डेमू मेमू शेड का भी आज लोकार्पण हुआ है। मैं इन सभी प्रोजेक्ट्स के लिए असम मेघालय सहित पूरे नॉर्थ ईस्ट और पश्चिम बंगाल के साथियों को बहुत बहुत बधाई देता हूं। अनुष्ठान रेल मंत्री अश्विनी वैष्णवे कहे जुआ 9 बस केन्द्रीय सरकार अंचल भौगोलिक जटिलता सत्वे 1618 किलोमीटर दैर्घ्य रेल नेटवर्क निर्माण कर उलियाय আনহাতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই কয় যে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে অসমৰ বাবে প্ৰথমখন বন্দে ভাৰত এক্সপ্ৰেছ মুকলি কৰাটো গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে 2014 চনৰ পৰা প্ৰধানমন্ত্রী মোদীৰ নেতৃত্বত উত্তৰ পূৰ্বাঞ্চলত ৰেল নেটৱৰ্ক আধুনিকীকৰণৰ প্ৰয়াস ফলৱৰ্তী হৈছে বুলিও উল্লেখ কৰি মুখ্যমন্ত্রীয়ে কয় যে অঞ্চলটোত উচ্চ গতিসম্পন্ন ৰেল সংযোগৰ পৰা আৰম্ভ কৰি ৰেলৱেৰ ব্যয় 400% বৃদ্ধি পাইছে পিএম গতিশক্তিৰ সবল ৰূপায়নৰ জৰিয়তে অঞ্চলটোত বিভিন্ন পথ আকাশী পথ আৰু জলপথ সংযোগী প্ৰকল্প গঢ় লৈ উঠিছে বুলিও তেওঁ উল্লেখ কৰে মনৰ পৰা অত্যন্ত আনন্দিত যে ভাৰতবৰ্ষৰ নিজৰ টেকন'লজিৰে আজি এনেকুৱা বন্দে ভাৰত ট্ৰেইন আমাৰ ভাৰতবৰ্ষত উদ্ভাৱন হৈছে অলপ আগতে ৰেল মন্ত্ৰী ডাঙৰীয়াই মোক কৈ আছিলে যে এই বন্দে ভাৰত ট্ৰেইন আমাৰ আত্মনির্ভরশীল টেকনোলজি অর্থাৎ ভারতীয় বিজ্ঞানী সকলে প্রধানমন্ত্রী ডাঙরিয়ার প্রেরণা আমার ভারতের ইঞ্জিনিয়ার সকলে প্রধানমন্ত্রী ডাঙরিয়ার প্রেরণা এই বন্দে ভারত ট্রেন নির্মাণ করে উলিয়াইছে আর এই ট্রেন বিভিন্ন ক্ষেত্র বিদেশের
আন যিকোনো ট্রেন ব্যবস্থাতকৈ অধিক উন্নত তাক আজি আমি অনুভৱ কৰি গৌৰৱ অনুভৱ কৰিছোঁ। অসমৰ ৰেলপথ সংযোগ কৰা বন্দে ভাৰত ৰেলখনৰ যাত্ৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভাৰম্ভ কৰাৰ পিছতে গুৱাহাটীৰ পৰা নিউ জলপাইগুৰি অভিমুখে ৰাওনা হয়। দ্ৰুতবেগী ৰেলখনে দুপৰীয়া নলবাৰী ৰেল ষ্টেচনতো কিছু সময়ৰ বাবে ৰয়। নলবাৰী ৰেল ষ্টেচনত এই শুভ মুহূৰ্তৰ সাক্ষী হৈ ৰয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, উপায়ুক্তৰ লগতে 3,000+ লোক। পৰ্যটন ক্ষেত্ৰৰ বাবে এয়া এক আনন্দৰ বতৰা বুলি মন্তব্য কৰাৰ লগতে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাকো ধন্যবাদ জ্ঞাপন কৰে। এইটো আমাৰ কাৰণে পৰ্যটনৰ ক্ষেত্ৰৰ কাৰণে এটা নতুন খবৰ, এইকাৰণেই যে এইখন ট্ৰেইনেৰে ৰাতিপুৱা 6:30 বজাত আহি 11 বজাত গুৱাহাটী পাব। গতিকে 6:30 বজাৰ পৰা গুৱাহাটী পোৱা মানে সেই তীৰ্থযাত্ৰীসকলে কামাখ্যা দৰ্শন কৰি পিছবেলাও গুচি যাব পাৰে, পবিতৰালৈ গৈ এটা দিন থাকি গুচি যাব পাৰে। এই ধৰণৰ পৰা কামাখ্যাৰ তাৰ পৰা উজনি অসমলৈ যোৱা বা মানাহলৈ যোৱা এই সকলো ধৰণৰ সুবিধা এই ট্ৰেইনখনৰ লগত সংযোগে কৰিব। 123 বছৰীয়া হ'ল গুৱাহাটী কটন কলেজ, বৰ্তমানৰ কটন বিশ্ববিদ্যালয়। গৰিমামণ্ডিত অসমৰ এই শিক্ষানুষ্ঠানখনে জ্ঞানৰ আলোকেৰে উদ্ভাসিত কৰিলে ৰাজ্য তথা দেশ। 123 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপনৰ কিছু খবৰ এইবাৰ সংবাদ প্ৰবাহত। 2017 চনত বিশ্ববিদ্যালয়লৈ উন্নীত হোৱা কটন কলেজৰ বিগত সপ্তাহৰ 27 মে'ত 123 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয়। অনুষ্ঠানত ৰাজ্যপাল গুলাবচান্দ কাটাৰিয়াই অংশগ্ৰহণ কৰি উচ্চ শিক্ষাৰ ক্ষেত্ৰত কটন মহাবিদ্যালয়ে ৰাজ্যৰ লগতে সমগ্ৰ দেশত উল্লেখযোগ্য বৰঙণি আগবঢ়াই আহিছে বুলি মত প্ৰকাশ কৰে। শিক্ষানুষ্ঠানখনে উচ্চ শিক্ষাৰ লগতে গৱেষণাৰ ক্ষেত্ৰতো অধিক বৰঙণি আগবঢ়াব বুলিও তেওঁ আশা প্ৰকাশ কৰে। প্ৰতিষ্ঠা দিৱস উপলক্ষে কলেজখনৰ প্ৰাক্তন ছাত্ৰ তথা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা টুইটযোগে শিক্ষানুষ্ঠানখনৰ সৈতে জড়িত সকলোলৈকে অভিনন্দন জনায়। বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বৰেও টুইটযোগে শিক্ষানুষ্ঠানখনৰ সৈতে জড়িত সকলো ব্যক্তিলৈ শুভেচ্ছা জ্ঞাপন কৰে। মিচিং জনগোষ্ঠী অসমৰ এটা প্ৰাচীন আৰু চহকী সংস্কৃতিৰে পৰিপূৰ্ণ জনগোষ্ঠী। বিগত সপ্তাহত মিচিং আগম কেবাঙৰ সোণালী জয়ন্তী বৰ্ষ বিভিন্ন কাৰ্যসূচীৰে ধেমাজিৰ গোগামুখত অনুষ্ঠিত হয় আৰু এই অনুষ্ঠানৰ সামৰণি অনুষ্ঠানত উপস্থিত আছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। এটি ৰেঙনি। মিচিং আগম কেবাঙৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠান আৰু 24 সংখ্যক ত্ৰিবাৰ্ষিক সাধাৰণ অধিৱেশন বিগত সপ্তাহৰ 29 মে'ৰ পৰা ধেমাজিৰ গোগামুখত অনুষ্ঠিত হয়। গোগামুখৰ ৰত্নেশ্বৰ পৌৰমে লট্টাৰ অধিৱেশনস্থলীত 3-দিনীয়াকৈ অনুষ্ঠিত অধিৱেশনলৈ অসমৰ বিভিন্ন ঠাইৰ লগতে অৰুণাচল প্ৰদেশৰ ভিন্ন প্ৰান্তৰ 2,000ৰো অধিক প্ৰতিনিধিৰ আগমন ঘটে। অধিৱেশনৰ দ্বিতীয় দিনৰ কাৰ্যসূচীত পতাকা উত্তোলন কৰে মিচিং আগম কেবাঙৰ সভাপতি গোবিন্দ টাইডে। স্মৃতি তৰ্পণ কৰে উপসভাপতিদ্বয় ৰবীন পাটিৰী আৰু গোবিন্দ নৰহে। অধিৱেশনস্থলীত 40খন গ্ৰন্থ উন্মোচন কৰা হয়। আজি এই সোণালী জয়ন্তী বৰ্ষত এই অনুষ্ঠানত জাতি দল নিৰ্বিশেষে ইয়াতে সহযোগ কৰিব আহিব। আমি মিচিং ভাষা উন্নয়ন বিকাশ উন্নয়নৰ ক্ষেত্ৰত আমি কাম কৰি আহিছোঁ। আৰু এই ধেমাজিৰ গোগামুখত অনুষ্ঠিত মিচিং আগম কেবাঙৰ সোণালী জয়ন্তী বৰ্ষৰ সামৰণি অনুষ্ঠান আৰু 24 সংখ্যক ত্ৰিবাৰ্ষিক সাধাৰণ অধিৱেশনৰ অন্তিম দিনাৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে। মিচিং আগম কেবাঙৰ সভাপতি গোবিন্দ টাইডৰ সভাপতিত্বত অনুষ্ঠিত মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে মিচিং আগম কেবাং তথা মিচিং জাতীয় সংগঠনে দাবী কৰি অহা মতে বুনিয়াদী পাঠ্যক্ৰমত মিচিং ভাষা সন্নিৱিষ্ট কৰা হৈছে। তেওঁ প্ৰয়াত ভাষাবিদ তাবুৰাম টাইড আৰু নাহেন্দ্ৰ পাদুনকে ধৰি মিচিং আগম কেবাঙৰ নেতৃত্ব বহন কৰা পুৰোধা ব্যক্তিসকললৈ শ্ৰদ্ধা নিবেদন কৰে। মুখ্যমন্ত্ৰীয়ে অনুষ্ঠানত মিচিং আগম কেবাং আৰু ৰাজ্যিক শিক্ষা গৱেষণা প্ৰতিষ্ঠানে প্ৰকাশ কৰি উলিওৱা 11খন মিচিং ভাষাৰ গ্ৰন্থ উন্মোচন কৰে। মিচিং আগম কেবাঙৰ সোণালী জয়ন্তী সমাৰোহত যোগ দিয়াৰ আমাৰ সৌভাগ্য হ'ল আৰু এই সমাৰোহত যোগ দি মিচিং সমাজৰ বৰ্ণাঢ্য ইতিহাসক নমস্কাৰ আৰু প্ৰণাম জনোৱাৰো মোৰ এক সৌভাগ্য হ'ল। ৰাজ্য চৰকাৰে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত মাতৃভাষাত নতুন শিক্ষানীতিৰ 5ম মান শ্ৰেণীলৈ শিক্ষা দিয়াৰ বাবে প্ৰচেষ্টা চলাই আহিছে
আজির সভাতে এই প্রচেষ্টার অংশীদার হিসাবে অংশ হিসাবে প্রাক প্রাথমিক শিক্ষাত প্রবর্তন করবলগিয়া 11খন পাঠ্যপুথি মিসিং ভাষাত আমি শুভারম্ভ করবলৈ সক্ষম হয়েছো। প্রস্তুতি পর্ব সমাপ্তি হওয়ার লগে লগে অতি সোনকালে রাভা তিওয়া আর মিসিং ভাষাক আমি রাষ্ট্রীয় শিক্ষানীতি অনুসরি পঞ্চম মান শ্রেণীলৈ শিক্ষার মাধ্যম হিসাবে গড়ি তুলিবলৈ প্রচেষ্টা চলাইছো। প্রিয় দর্শক, অসম সরকারে ন্যূনতম সমর্থন মূল্যত অসমৰ কৃষকৰ পৰা ধান ক্ৰয় কৰি কৃষকসকলক এক বৃহৎ সকাহ প্ৰদান কৰিছিল আৰু এইবাৰ চৰকাৰে সৰিয়হ ক্ৰয় কৰি কৃষকসকলক উচিত মূল্য প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এটি অবলোকন। ন্যূনতম সমৰ্থন মূল্য আদায় দি কৃষকৰ পৰা প্ৰত্যক্ষভাৱে ধান ক্ৰয় কৰাৰ পাছত এইবাৰ চৰকাৰে সৰিয়হ ক্ৰয় কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছে। জনতা ভৱনত অনুষ্ঠিত বিগত সপ্তাহৰ 31 মে'ত এখন সংবাদমেলত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এই কথা প্রকাশ করে। মুখ্যমন্ত্রী কয় যে প্রতি কুইন্টল সরিয়হর বিনিময়ত সরকারে কৃষকক 5,445 টাকা আদায় দিব। সরিয়হ খেতি করা রাজ্যখনের কৃষকসকলক সকাহ দিয়ার বাবে আগন্তুক বছরট 45 লাখ মেট্রিক টন সরিয়হ ন্যূনতম সমর্থন মূল্যত সরকারে ক্রয় করব বলে মুখ্যমন্ত্রী সদরি করে। ইফালে রাজ্যখনের দুগ্ধ উৎপাদকসকলক সকাহ দিয়ার বাবে প্রতি লিটার গাখীরের বিপরীতে 5 টাকা কৈ সরকারে আর্থিক সাহায্য প্রদান করিব বলেও মুখ্যমন্ত্রী সংবাদমেলত সদরি করে। ধান ক্রয় করার পিছত সমগ্র রাজ্যতে কৃষক সকলের মাজত একটা উৎসাহর পরিবেশ সৃষ্টি হয়েছিল। সেই পরিবেশটুক আগুয়াই নিবর বাবে রাজ্য সরকারে বাজেটত উল্লেখ করেছিল যে আমি এই বছরের পর কৃষকৰ পৰা সৰিয়হ কিনাৰো কাম হাতত ল'ম। আজি আমাৰ যদি বজাৰত আমি চাব যাওঁ, আমাৰ কৃষকসকলে বৰ্তমান বজাৰত প্ৰতি কুইণ্টল সৰিয়হ 4,500 টকাত বিক্ৰী কৰি আহিছে। আমাৰ কৃষকসকলে যাতে ন্যূনতম সমৰ্থন মূল্য পাব পাৰে সেইবাবে রাজ্য সরকারে অসমৰ কৃষকসকলক প্রতি কুইণ্টল সরিয়হৰ বাবদ 5,450 টকা ন্যূনতম সমর্থন মূল্য দিয়ার বাবে সিদ্ধান্ত গ্রহণ করেছে। এই মিনিমাম সাপোর্ট প্রাইস আমি কৃষকসকলক দিয়ার ফলত কৃষকসকলে প্রতি কুইণ্টলত 1,000 টকা বর্তমানের বজার মূল্যতকৈ অধিক মূল্য লাভ করিব। প্রিয় দর্শক, এটি ভাল খবর। খেলো ইন্ডিয়া বিশ্ববিদ্যালয় গেমসত অসমৰ দীতিমণি সোণোৱালে ভাৰোত্তোলনত রূপৰ পদক অর্জন কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে। এয়া অসমৰ যুৱ খেলুৱৈসকলৰ বাবে নিশ্চয় এক প্ৰেৰণাৰ উৎস। অসমৰ প্ৰতিভাৱান মহিলা ভাৰোত্তোলক দীতিমণি সোণোৱালে তৃতীয় খেলো ইন্ডিয়া বিশ্ববিদ্যালয় গেমসত বিগত সপ্তাহের বৃহস্পতিবারে রূপর পদক অর্জন করে। উত্তর প্রদেশের গুরু কাশী বিশ্ববিদ্যালয়ক প্রতিনিধিত্ব করে দীতিমণিয়ে মহিলার 64 কিলোগ্রাম ওজন শাখাত, স্নেটসত 83 কিলোগ্রাম আর ক্লিন এন্ড জার্কত 107 কিলোগ্রাম ভার উত্তোলন করে রূপর পদক অর্জন করবলে সক্ষম হয়। প্রিয় দর্শক, সংবাদ প্রবাহত এইবার দিব খুঁজেছো অন্য দুটিমান গুরুত্বপূর্ণ খবর। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বিগত সপ্তাহের 30 মে'ত শিলাপথারর ভৈরবপুরত অনুষ্ঠিত হওয়া সদ অসম বাঙালী যুব ছাত্র ফেডারেশনের 25th দ্বিবার্ষিক অধিবেশনের মুকলি সভাত অংশগ্রহণ করে। যাত্রাপথত শিলাপথারবাসী আদরণি জানায়। সভাত মুখ্য অতিথির ভাষণত সমাজ জীবনত বঙালী ভাষী লোকসকলের অবদানের বিষয়েও উল্লেখ করে। কয় যে বিভিন্ন ঐতিহাসিক আর সামাজিক প্রক্রিয়ার মাজেরে গতি করে বাঙালী সমাজে সময়ের গতিত আগুয়াই বৃহত্তর সমাজের অবিচ্ছেদ্য অঙ্গত পরিণত হয়েছে। ভাষী আর বাংলা ভাষী যৌথ প্রচেষ্টায় জাতিক বিশ্বর বুকুত এক শক্তিশালী জাতি হিসাবে পরিচয় প্রদান করেছে বলেও মুখ্যমন্ত্রীগুলি সভাত মন্তব্য করে। অনুষ্ঠানত শিক্ষামন্ত্রী ডাক্তার অনুজ পেগু, কেবাগাকিও সাংসদ, বিধায়ক আর কেবাখন স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী সদস্য উপস্থিত আছে। বিভিন্ন ঐতিহাসিক আর সামাজিক প্রক্রিয়ার মাজেরে গতি করে অসমৰ বঙালী সমাজে সময়ের গতিত আগুয়াই
বৃহত্তর অসমীয়া সমাজের অবিচ্ছেদ্য অঙ্গত পরিণত হয়েছে। প্রবজন আর বৈবাহিক সম্পর্কের ভেটিত অসমৰ জাতীয় জীৱনত জিন যোৱা অসমৰ বঙালী লোকসকলে ৰাজ্যৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ লগতে অসমীয়া ভাষা সাহিত্যৰ অগ্ৰগামী যাত্ৰাত অমূল্য অৱদান আগবঢ়াইছে। অসমীয়া ভাষী আৰু বাংলা ভাষী অসমীয়াৰ যৌথ প্ৰচেষ্টাই জগতসভাত অসমীয়া জাতিক এক শক্তিশালী রূপত প্রতিষ্ঠা করেছে। সমাজের নিঃস্ব অসহায় দরিদ্র লোকের পুষ্টিহীনতাত ভুগি থাকা শিশুসকল খাদ্য আর পুষ্টিকর খাদ্য নিয়মিতভাবে যোগান ধরে এক ব্যতিক্রমী প্রয়াস চলাই আছে ধুবুরীর অন্যতম সামাজিক সংগঠন রবিনহুড আর্মিয়ে। 25 জনীয়া এটা দলে প্রতিদিনে পুয়ার নিশালে ধুবুরী শহরত অসহায় ভোকাতুর বৃদ্ধ শিশুসকলের সন্ধানত ঘুরি ফুরি খাদ্য যোগান ধরে আছে। অকল সেয়াই নহয়, পথর গরু ছাগলী কুকুর আদিকো দানা পানি যোগান ধরে এক মহৎ কর্মত ব্রতী হয়েছে এই রবিনহুড আর্মিয়ে। ইয়ারোপরি ধুবুরীর নুনিয়াপত্তিত এখন একাডেমি খুলি রবিনহুড আর্মিয়ে সপ্তাহত 2 দিন শতাধিক ছাত্র ছাত্রী শিক্ষাদান করে আহিছে। রবিনহুড আর্মিয়ে বিভিন্ন স্থানত গছপুলি রোপণ কার্যসূচীও অনুষ্ঠিত করে আহিছে। হম সবই দেখতে কি শাদী বার্থডে বগেরে বহুত সারা খানা বচ জাতা হ্যায়। খানা জব বচ জাতা তো লোক উস খানে কো ফেক দেতে হ্যায়। হামারা মেন মোটিভ ইয়ে হ্যায় কি হম হাঙ্গার কো জিরো করে। খানা হম ফেক দেতে হ্যায় ও কিসি কাম কা নেই আতা হ্যায়। লোক আগর হমে কন্টাক্ট করেঙ্গে, স্পেসিফিকলি মে আগর ধুবড়ি কি বাত করু, ও লোক আগর হমে কন্টাক্ট করেঙ্গে জিনকো উস খানে কি জরুরত হোগি হম ওহাঁ তক উস খানে কো পৌঁছা দেঙ্গে। ইয়েই হামারা মেন কাম হ্যায়। ইসকে আলাবা ভি জেসে আপ লোগো নে আভি দেখা কি হম জানোয়ারো কো ভি খানা খিলা রহে হ্যায়। ইয়ে হম মন্থ মে 3 বার করতে হ্যায় ইয়ে ওয়ালি চিজ। অর ইসকে আলাবা ভি লোগ আপনা বার্থডে হুয়া, অ্যানিভার্সারি হুয়া ইয়া ফির জিতনা ভি স্পেশাল ওকেশন হ্যায় ইয়া ফির ইভেন্ট হ্যায় ও আজকাল রবিনহুড আর্মি কে সাথ মে সেলিব্রেট করনা পসন্দ কর রহে হ্যায়। অর ইসকে আলাবা মে ইয়ে ভি অ্যাড করনা চাহুঙ্গা কি 2020 মে রবিনহুড আর্মি ধুবড়ি নে পুরে ধুবড়ি ডিস্ট্রিক্ট মে 1800 সে জ্যাদা স্যাপলিংস কো ইয়ানি কি ট্রিজ কো প্লান্ট কিয়া থা, জিসে সির্ফ প্ল্যান্ট হি নেই কিয়া গিয়া হ্যায় বল্কি উনকি আচ্ছি তরিকে সে দেখভাল ভি করি গই হ্যায়। और इसके अलावा भी हम ब्लड डोनेशन में काम कर रहे हैं और बच्चों को पढ़ाते भी हैं। ये क्लस्टर यहाँ पे रेलकुंटी में है तो ये हमारा सैटरडे एंड संडे को हमेशा होता है। हर सैटरडे एंड संडे हमारा यहाँ पे क्लस्टर होता है और बच्चे लोग को जैसे नए नए तरह के सिखाते हैं चीज़ें, जैसे इन्वायरमेंट के बारे में हुआ, अलग अलग चीज़ें के बारे में सिखाते हैं, उनका जो चैप्टर्स है वो सब के बारे में बताते हैं। हमारा ऑलमोस्ट यहाँ पे बच्चों 55+ बच्चे हैं, उन लोग बस हमें देख के ही आ जाते हैं कि दीदी दीदी करके दीदी भैया, मतलब उन्हें बहुत एक्साइटेड है हम लोग से, उन लोग हम लोग को देख के बहुत खुश हो जाते हैं। तो सारे बच्चे हमारे यहाँ के शांति नगर स्कूल है LP और ME, फिर उसके बाद ये उमाचरण स्कूल है उससे है कितने बच्चे, तो लगभग अभी हम लोगों ने एडमिशन भी कराया। हमारा अभी मिशन आया था 5K एडमिशन, तो हम लोगों ने अभी एडमिशन भी कराया। लगभग 200-300 स्टूडेंट्स का अभी हम लोगों ने एडमिशन कराया है। কোকৰাঝাৰত জিলা ক্ৰীড়া সংস্থাৰ দ্বাৰা আয়োজিত প্ৰথম আন্তঃক্লাব মহিলা ফুটবল লীগৰ বিগত সপ্তাহৰ 28 মে'ৰ সামৰণি পৰে। প্ৰতিযোগিতাৰ চূড়ান্ত খেলত কোকৰাঝাৰৰ ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণে পাটগাঁৱৰ এভালেন্স ক্লাবক 3-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি চূড়ান্ত বিজয়ীৰ খিতাপ অৰ্জন কৰে। ক্ৰীড়া প্ৰাধিকৰণৰ কবিতা ৱাৰিক শ্রেষ্ঠ খেলুৱৈ ঘোষণা করা হয়। সদু অসম ফুটবল সংস্থার সাধারণ সম্পাদক ডক্টর চাংৰং ব্ৰহ্মই চূড়ান্ত খেলখনত উপস্থিত থাকি বিজয়ী দলক ট্রফি প্রদান করে। যিটো যিটো খেলি আছে, ইয়ে যিটো ষ্টেপ লৈছে, এইটো পোনপ্ৰথমবাৰ অসমতে ফাৰ্ষ্ট টাইম। চ' মই তেখেতসকলে একদম মনত পৰা অসম ফুটবল সন্থাৰ হৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ। এন্টায়াৰ অসমৰ পৰা আমি কেনেকৈ গ্ৰাছ ৰুটৰ পৰা ওপৰলৈকে নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেললৈকে কেনেকৈ আমি ইয়াং টেলেণ্টক ওলাই আনি পিনি আমি ভাল প্লেটফৰ্ম দিব পাৰোঁ, এইটোহে আমি বিচাৰি আছোঁ। সাংস্কৃতিক বিভাগৰ মন্ত্ৰী বিমল বৰাই বিগত সপ্তাহৰ 27 মে'ত কলং কপিলি নামৰ মীন পালনৰ প্ৰকল্পটো পৰিদৰ্শন কৰে। গ্ৰাম্য অৰ্থনীতিৰ উন্নয়নৰ লক্ষ্যৰে 17 বছৰ পূৰ্বে এদল উদীয়মান কৰ্মমুখী যুৱকে এই অনুষ্ঠানটো গঢ় দিছিল। মীন পালনৰ জৰিয়তে আত্মনিৰ্ভৰ হোৱাৰ লগতে দেশৰ অন্যান্য প্ৰান্তৰ মীন পালকসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে কলং কপিলি প্ৰকল্পই কাম কৰি আহিছে বুলি মন্ত্ৰী বৰাই উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে সংগঠনটোৰ বিষয়ববীয়া তথা ৰাজ্যৰ সৈতে মত বিনিময় কৰে। পাছত তেওঁ সোণাপুৰৰ ডেফোডিল নার্সারিখনও পরিদর্শন করে।
পি এম স্বনিধি আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত অসমে শ্ৰেষ্ঠ প্ৰদৰ্শন কৰা ৰাজ্যৰ বঁটা লাভ কৰিছে। মন্ত্ৰী অশোক সিংঘালে পাহাৰীয়া আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ ভিতৰত অসমে লাভ কৰা এই সন্মান গৌৰৱৰ বিষয় বুলি অভিহিত কৰে। তেওঁ কয় যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত পি এম স্বনিধি আঁচনিৰ জৰিয়তে স্থানীয় পথ বিক্ৰেতাসকলৰ বাবে পৰ্যাপ্ত সুযোগ সৃষ্টি কৰা হৈছে। প্ৰয়াত সাহিত্যিক লুম্বেৰ ডাইৰ জন্মদিন আৰু অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডঃ নিৰ্মল প্ৰভা বৰদলৈৰ পুণ্যতিথিৰ লগত সংগতি ৰাখি বিগত সপ্তাহৰ 1 জুনত অসম সাহিত্য সভাই অসম সাহিত্য সভা সংবাদ নামৰ এখন মাহেকীয়া কাকত উন্মোচন কৰে। এই উপলক্ষে আয়োজিত অনুষ্ঠানত সংগীতাচাৰ্য লক্ষীৰাম বৰুৱা সদনৰ পুনৰ নিৰ্মিত মঞ্চখন উদ্বোধন কৰা হয়। অসম সাহিত্য সভাৰ সভাপতি ডঃ সূৰ্য হাজৰিকা, প্ৰাক্তন সভাপতি ডঃ ধ্ৰুৱজ্যোতি বৰাৰ উপস্থিতিত গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ নাৰায়ণ ডেকাই মঞ্চখন উদ্বোধন কৰে। অনুষ্ঠানত প্ৰতিদিন কাকত গোষ্ঠীৰ স্বত্বাধিকাৰী জয়ন্ত বৰুৱাক হেমকোষৰ ব্ৰেইল সংস্কৰণৰ বাবে সম্বৰ্ধনা জ্ঞাপন কৰা হয়। প্ৰিয় দৰ্শক, এয়া আছিল সংবাদ প্ৰবাহৰ আজিৰ খণ্ডৰ খবৰ। পৰৱৰ্তী সপ্তাহত আৰু কেইটামান গুৰুত্বপূৰ্ণ খবৰৰ সৈতে মই নৱজিৎ ডেকা আপোনালোকৰ সন্মুখত পুনৰ উপস্থিত হ'ম। আপোনালোকে চাবলৈ নাপাহৰিব ডি ডি অসমৰ অনুষ্ঠান সংবাদ প্ৰবাহ, সম্প্ৰচাৰিত হয় প্ৰতি শনিবাৰে দিনৰ 2:30 বজাত। তেতিয়ালৈ বিদায় লৈছো, নমস্কাৰ।